হাসান বড়বাইয়া গোল্ড মেডেল ইন পিএ পারশিয়ান ফর দ্য ইয়ার 2024 फ्रॉम শ্রীকৃষ্ণ শ্রীকিষণ शारদা কলেজ এন্ড মেরিত প্রাইজ উইনার আলকাপুরার এই যুৱক অতি সাধাৰণ পৰিয়ালৰ সন্তান তেওঁ দেউতাক আব্দুল লাতিফ বৰভূঞা এজন দৈনিক বজাৰত শাক পাচলি বিক্ৰী কৰা ব্যৱসায়ী যিয়ে নিজৰ পৰিয়াল চলাবলৈ অক্লান্ত পৰিশ্ৰম কৰে তেওঁ সদায় কৈছিল যে শিক্ষাৰ জীৱন সলনি কৰিব পাৰে আমি গৰীব কিন্তু সপোন গৰীব নহয় আজম হাছানে সেই কথা সত্য প্ৰমাণ কৰিলে পৰিয়ালে বহু কঠিন সময় অৰ্থনৈতিক সংকট বহু প্ৰতিকূলতা অতিক্ৰম কৰি আজমক শিক্ষিত কৰি আগবাঢ়িবলৈ শক্তি যোগাইছে আজম হোলান বৰভূৰীয়াই কলেজ জীৱনৰ আৰম্ভণিৰ পৰাই এজন শান্ত আৰু ভদ্ৰ এজন ছাত্ৰ আছিল কলেজৰ অধ্যাপক অধ্যাপিকা আৰু সহপাৰ্থীসকলে আজমৰ মনোবল আৰু অধ্যয়নৰ প্ৰতি নিষ্ঠা দেখিলে যিকোনো শিক্ষক গৰ্ব অনুভৱ কৰে মুখ্য অতিথিয়ে তেওঁৰ গলত গল্ড মেডেল পিন্ধাই দিলে সেই দৃশ্যটো হাইলাকান্দি জিলা তথা বৰাক উপত্যকাৰ সমগ্ৰ শিক্ষানুৰাগী লোকৰ বাবে এক ঐতিহাসিক মুহূৰ্ত হৈ পৰিল হাইলাকান্দি জিলাৰ বিভিন্ন শিক্ষানুষ্ঠান সামাজিক সংগঠন ছাত্ৰ ছাত্ৰীসকল আৰু সাধাৰণ জনতাই আজম হাছানক এই অসাধাৰণ সফলতাৰ বাবে অভিনন্দন জ্ঞাপন কৰিছে ছচিয়েল মিডিয়াৰ জৰিয়তে তেওঁ অসংখ্য শুভেচ্ছা কৃতজ্ঞতা আৰু অনুপ্ৰেৰণাৰ বাৰ্তা প্ৰেৰণ কৰিছে এই অৰ্জনে প্ৰমাণ কৰিছে সঁচাকৈয়ে শিক্ষা থাকিলে কৰি পৰিয়ালৰ সন্তানো দেশ সমাজৰ গৌৰৱৰ শীৰ্ষত উঠিব পাৰে শিক্ষাৰ ক্ষেত্ৰত আছাম ইউনিভাৰ্চিটিৰ এই সন্মান আজম হাছম বৰভূঞাৰ জীৱনত এক নতুন তৈয়াৰ খুলিলে আগলৈ তেওঁ উচ্চ শিক্ষা গৱেষণা আৰু সমাজসেৱাৰ ক্ষেত্ৰত অতি উৎসাহৰ সৈতে আগবাঢ়িব বিচাৰিছে